হ্যালো বন্ধুসকল, মই ইরফান আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ড্ৰেগন সাফাৰ্ট কেনেল এণ্ড পেট শ্ব। বন্ধুসকল, এই পাপিটো দেখিছে কিমান ধুনীয়া। এই পাপিটো আজি যাব গুৱাহাটী। মই মানে ইয়াত ৰখি আছোঁ গাড়ীৰ কাৰণে। ইয়াত ধুনীয়াকৈ বক্স ভৰাই থৈছোঁ, ইয়াত গাড়ী আহিব আৰু মই ইয়াত উঠুৱাই পঠিয়াই দিম। আপোনালোকে মোৰ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব, যদি পাৰে তাৰ পৰা মই ভিডিঅ' এটা বনাই দিবলৈ দিছোঁ। ফুল এক্টিভ পাপি, বহুত ধুনীয়া। এনেকুৱা ধৰণৰ পাপি যদি আপোনালোক কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব। মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনত পাই যাব, লগতে স্ক্ৰীণত ওলাই আছে। এই নম্বৰটো আপোনালোকে কণ্টেক্ট কৰিলে হৈ যাব। ডেলিভাৰী লাগিলে ডেলিভাৰী সকলো জেগাতে হৈ যাব। আৰু বেলেগ যিকোনো ব্ৰীডৰ পাপি লাগিলেও এই নম্বৰটোত আপোনালোকে কণ্টেক্ট কৰিলে হৈ যাব। আৰু ডেলিভাৰী সুবিধাটো আছে, ডেলিভাৰী এনেকৈ কৰি দিওঁ। এইটো এতিয়া গুৱাহাটী যাব, গুৱাহাটী ধুনীয়াকৈ পঠিয়াই দিম। এতিয়া ৰাতি আহি দেখিছে, ৰাতিপুৱা পূৰা মৰ্ণিং সোনকালে পাই যাব। এতিয়া খোৱাই বোৱাই ধুনীয়াকৈ এতিয়া ইয়াত ভৰাই দি দিছোঁ, এতিয়া সি ধুনীয়াকৈ শুই যাব আৰু ৰাতিপুৱা ধুনীয়াকৈ তাত পাই যাবগৈ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব, যদি তাৰ পৰা ভিডিঅ' এটা দিয়ে তেতিয়াহ'লে মই ইয়াত আপলোড কৰি দিম। হাই গাইজ, যোৱা দুদিন আগতে শিৱসাগৰৰ ড্ৰেগন চাফাৰ্ট কেনেল এণ্ড পেট শ্বপৰ পৰা মই পাপি এটা অৰ্ডাৰ দিছিলোঁ। যোৱা কালি আহি পালে, কিন্তু ভিডিঅ' বনাব পৰা নাছিলোঁ। আজি ভিডিঅ'ত এটা বনাই দিছোঁ। পাপিটো একদম হেল্ডি হয়, এক্টিভ হয়, আৰু এনেকুৱা এটা ধুনীয়া পাপি দিয়াৰ কাৰণে মই ইৰফানক থেংকছ। আপোনালোকক যদি লাগে ড্ৰেগন চাফাৰ্ট কেনেল এণ্ড পেট শ্বপ ইউটিউবত চাৰ্চ কৰিব আৰু ইৰফানৰ লগত কণ্টেক্ট কৰিব। থেংক ইউ।